এখন সপোনৰ বাইক বহুতে ল'ব বিচাৰে আৰু আপোনালোকে বহুতে মন্তব্য কৰি থাকে যে ছেকেণ্ড হেণ্ডকৈ এখন ভাল বাইক ল'ব বিচাৰে। গতিকে লৈ আপোনালোকৰ মাজলৈ আজি মই ছেকেণ্ড হেণ্ডকৈ এখন সুন্দৰ বাইক নতুন বাইক আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আৰু আপোনালোকে আজি ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়াহে সবিশেষ গম পাব আৰু আপোনালোকৰ সেই সপোনৰ বাইকখন লোৱাৰ হয়তো আজি সফলতাৰ দিশে গতি কৰিব পাৰে। গতিকে লৈ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। আজি আপোনালোকৰ মাজলৈ মই আগবঢ়াই দিছোঁ ৰয়েল এনফিল্ড মিটিয়ৰ 350 এখন বাইক, যি বাইকখন আপোনালোকক ছেকেণ্ড হেণ্ডকৈ আমি চেল কৰিম, একদম কম প্ৰাইজত আপোনালোকৰ মাজলৈ আগবঢ়াই দিম। আপোনালোকে যদি ল'ব বিচাৰে তেনেহ'লে এই কণ্টেক্ট নাম্বাৰত স্ক্ৰীণত ওলাই থকা কণ্টেক্ট নাম্বাৰকেইটাত আপোনালোকে কণ্টেক্ট কৰিব পাৰে। আৰু সবিশেষ মই আজি এই ভিডিঅ'টোত আপোনালোকক যিখিনি বাইক এখন ল'বলৈ যাওঁতে, ছেকেণ্ড হেণ্ডকৈ বাইকখন ল'বলৈ যাওঁতে কি কিখিনি কথা জানিব লাগে বিশেষকৈ, সেই কথাখিনি আপোনালোকক সকলোখিনি কথা মই ইয়াত ক'বলৈ চেষ্টা কৰিম আৰু আপোনালোকক জনাবলৈ চেষ্টা কৰিম। গতিকেলৈ সেই ভিডিঅ'খিনি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ি যোৱাৰ আগতে মই আপোনালোকক এটা সুন্দৰকৈ বাইকখনৰ ছাউণ্ডটো শুনাই ল'বলৈ বিচাৰিছোঁ আৰু আপোনালোকে সেই ছাউণ্ডটো শুনি লওক। আৰু এই ৰয়েল এনফিল্ড মিটিয়ৰ 350 বাইকখনৰ ছাউণ্ডটো প্ৰথমে আপোনালোকে শুনি লওক, তাৰপাছতে মই বাকীখিনি সকলো কৈ আছোঁ। তো বন্ধুসকল, এইখিনিতে এটা ডাঙৰ প্ৰশ্ন হ'ব পাৰে যে বহুতৰ প্ৰশ্ন হ'ব পাৰে যে বাইকখনৰ কাগজ পত্ৰ ক্লিয়াৰ আছেনে নাই, যে বাইকখনৰ বয়স কিমান হৈছে, বাইকখনৰ চকা টেয়াৰবিলাক ক্ষয় গৈছে নেকি, এনেকুৱা ধৰণৰ কিছুমান ইঞ্জিন বেয়া হৈছে নেকি, এনেকুৱা ধৰণৰ কিছুমান প্ৰশ্ন হ'ব পাৰে। আৰু আপোনালোকে বাইকখন লোৱাৰ আগতে আপোনালোকে সকলোখিনি ইনফৰ্মেশ্যন পাই যাব যিহেতু কণ্টেক্ট নাম্বাৰ আপোনালোকে দিছোঁ, হয়তো আপোনালোকে নিজে আহিও আপোনালোকে চাই যাবহি পাৰে। আৰু বাইকখনৰ কাগজ পত্ৰ সকলো ক্লিয়াৰ আছে আৰু বাইকখনৰ আপোনাৰ চলোৱা হৈছে বুলি ক'লে আপোনাৰ 9493.3 কিলোমিটাৰ অনলি চলিছে। আপোনালোকে হয়তো অনুভৱ কৰিছে যে কিমান কম চলিছে বাইকখন, আৰু তেতিয়া হয়তো আপোনালোকে অনুভৱ কৰিব যে কিমান কম চলিছে বাইকখন। আৰু বাইকখনৰ বয়স প্ৰায় হৈছে 1 ইয়াৰ প্লাছ হৈছে, 1 ইয়াৰ প্লাছ হৈছে যদিও বাইকখন কিন্তু বেছি ৰানিং কৰা হোৱা নাই। আৰু বাইকখন মই পুনৰ আপোনালোকক মই আকৌ দেখাই দিছোঁ যে বাইকখন কিমান চলোৱা হৈছে, 9493.3 কিলোমিটাৰ অনলি। আৰু যদিহে আপোনালোকে বাইকখন ল'ব বিচাৰে তেনেহ'লে আপোনালোকে বেছি দেৰি নকৰিব, কণ্টেক্ট নাম্বাৰত আপোনালোকে কণ্টেক্ট কৰক। আৰু যিহেতু কিছুমান হয়তো কাৰোবাৰ বন্ধুবৰ্গই হয়তো এনেকুৱা এখন বাইক ল'ব বিচাৰি ফুৰিব পাৰে ছেকেণ্ড হেণ্ডকৈ, গতিকে আপোনালোকে বন্ধুবৰ্গলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু কণ্টেক্ট নাম্বাৰ কণ্টেক্ট কৰি সকলোখিনি ইনফৰ্মেশ্যন লৈ আপোনালোকে নিজে আহি বাইকখন চাই আপোনালোকে ল'ব পাৰিব, সকলোখিনি আপোনালোকক সুবিধা কৰি দিয়া হ'ব। আৰু যদিহে আপোনালোকে ল'ব বিচাৰে তেনেহ'লে ভিডিঅ'টো আপোনালোকে এই নম্বৰকেইটাত কণ্টেক্ট কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ধন্যবাদ।